লাডাখৰ পেংগং লেকৰ পাৰত দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ জয়ন্তী। পুত্ৰ ৰাহুল গান্ধীয়ে পেংগং লেকৰ পাৰত সেৱা জনালে পিতৃৰ ফটোত। দুৰ্গম লাডাখৰ বুকুত আয়োজিত পিতৃ ৰাজীৱ গান্ধীৰ জয়ন্তীত সেৱা জনাবলৈ শনিবাৰে লাডাখত উপস্থিত হৈছিল ৰাহুল গান্ধী। পেচাদাৰী বাইক ৰাইডাৰৰ দৰে মটৰ চাইকেলেৰে ৰাহুল গান্ধী উপস্থিত হয়গৈ লাডাখত। 1984ৰ পৰা 1989 চনলৈ দেশৰ ষষ্ঠগৰাকী প্ৰধানমন্ত্ৰী হিচাপে দেশ শাসন কৰা ৰাজীৱ গান্ধীৰ জন্ম হৈছিল 1944 চনৰ 20 আগষ্ট। পিতৃৰ প্ৰতি শ্ৰদ্ধা জনাই ৰাহুল গান্ধীয়ে ক'লে, দেউতা, আপোনাৰ দেশৰ বাবে থকা সপোনবোৰ, অমূল্য স্মৃতিবোৰৰ মাজেৰে আজিও আপোনাৰ চকুত জিলিকি থাকে। আপোনাৰ পদাংকতেই নিহিত হৈ আছে মোৰ পথ। প্ৰতিজন ভাৰতীয়ৰ সংগ্ৰাম আৰু সপোন মই বুজি পাওঁ, তাৰ মাজতে মই দেশ মাতৃৰ কণ্ঠ শুনিছো। কেৱল লাডাখতেই নহয়, দিল্লীৰ বীৰভূমিত থকা সমাধিটো জয়ন্তীৰ দিনা শ্ৰদ্ধাৰে স্মৰণ কৰা হ'ল দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকী। কংগ্ৰেছ অধ্যক্ষ মাল্লিকাৰ্জুন খাৰ্গেৰ লগতে প্ৰিয়ংকা গান্ধী আৰু ৰবাৰ্ট ভাদ্ৰাই জনালে শ্ৰদ্ধাঞ্জলি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।